লক্ষীমপুৰৰ এমচিএইচৰ নাৰ্ছ কৰোনাত আক্ৰান্ত হৈছে। শিশু ৰোগ বিভাগৰ জিএনএম নাৰ্ছ দীপাঞ্জলি দত্ত আক্ৰান্ত হৈছে কৰোনাত। শুকুৰবাৰে দীপাঞ্জলিৰ শহুৰ পুনানন্দ নেও কৰোনাত আক্ৰান্ত হৈছিল। পুনানন্দ নেও গৰ্চনা হস্পিটেলৰ ৰেডিঅ'লজিষ্ট আজি পুনৰ নাৰ্ছগৰাকীৰ দেওৰ সহ দুজন লোক কৰোনাত আক্ৰান্ত হৈছে। কৰবাত জনাইছো, ডিব্ৰুগড়ৰ এমচিএইচৰ নাৰ্ছ আক্ৰান্ত হৈছে কৰোনাত। শিশু ৰোগ বিভাগৰ জিএনএম নাৰ্ছ দীপাঞ্জলি দত্ত কৰোনাত আক্ৰান্ত হৈছে। শুকুৰবাৰে দীপাঞ্জলিৰ শহুৰ পুনানন্দ নেওক কৰোনাত আক্ৰান্ত হৈছিল। পুনানন্দ নেওক অৰ্চনা হস্পিটেলৰ ৰেডিঅ'লজিষ্ট আজি পুনৰ নাৰ্ছগৰাকীৰ দেওৰ সহ দুজন লোক কৰোনাত আক্ৰান্ত হৈছে। ডিব্ৰুগড়ৰ খবৰ আমি জনাইছো যে বৰ্তমান চিকিৎসালয়ৰ অর্থাৎ চিকিৎসা কর্মীসকল আক্রান্ত হওয়ার খবর আমি জানাও। এমসিএইচর বর্তমান এগারী নার্স আক্রান্ত হয়েছে। শিশুর বিভাগের জিএনএম নার্স দীপাঞ্জলি দত্ত আর শুক্রবার দিন দীপাঞ্জলি দত্তর অসুর পুনানন্দ নেওক আক্রান্ত হয়েছিল কোভিড নাইন্টিনত। আর আজির দিন অর্চনার নার্সগুলির বাহিরেও দেওর সহ দুজন লোক করোনাত আক্রান্ত হয়েছে। শহুর পুনানন্দ নেওক আক্রান্ত হয়েছিল শুক্রবারে আর আছিল অর্চনা হাসপাতালের রেডিওলজিস্ট। ডিব্ৰুগড়ৰ অৰ্চনা হস্পিটেলৰ ৰেডিঅ'লজিষ্ট আছিল পুনানন্দ নেওক আৰু তেওঁৰ পিছতেই তেওঁৰ বোৱাৰীৰ লগতে পুত্ৰ আক্ৰান্ত হৈছে। বৰ্তমান দুজনকৈ লোক কৰোনা পজিটিভ চিনাক্ত হৈছে ডিব্ৰুগড়ত। আন এক ব্ৰেকিং নিউজ, ৰাজ্যত বানত নিহত আত্মীয়লৈ আৰ্থিক সাহায্য প্ৰদান কৰা হৈছে। 2 লাখ টকাকৈ এককালীন সাহায্য ঘোষণা কৰিছে প্ৰধানমন্ত্ৰীয়ে। প্ৰধানমন্ত্ৰীৰ ৰাষ্ট্ৰীয় সাহায্য পুঁজিৰ অধীনত এই সাহায্য। প্ৰধানমন্ত্ৰীক ধন্যবাদ জনাইছে মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে। পুনৰ জনাওঁ, ৰাজ্যত বানত নিহত আত্মীয়লৈ আৰ্থিক সাহায্য ঘোষণা কৰা হৈছে। 2 লাখ টকাকৈ এককালীন সাহায্য ঘোষণা কৰিছে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে। প্ৰধানমন্ত্ৰীৰ ৰাষ্ট্ৰীয় সাহায্য পুঁজিৰ অধীনত এই সাহায্য বিতৰণ কৰা হ'ব। প্ৰধানমন্ত্ৰীক এই ক্ষেত্ৰত ধন্যবাদ জনাইছে মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে। ৰাজ্যৰ দ্বিতীয়টো কলংকাৰী বানত ইতিমধ্যে বহুসংখ্যক লোকে প্ৰাণ হেৰুৱাইছিল আৰু তেওঁলোকৰ বাবে আৰ্থিক সাহায্য। ৰাজ্যজুৰি প্ৰতিবাদৰ পাছতে এম এছ এমইৰ অধ্যাদেশ সন্দৰ্ভত স্পষ্টীকৰণ দিলে চৰকাৰে। অধ্যাদেশে খিলঞ্জীয়াৰ ভূমিৰ অধিকাৰ খৰ্ব নকৰে বুলি মন্তব্য কৰিছে উদ্যোগ মন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰীয়ে। এম এছ এমইৰ অধ্যাদেশক লৈ ৰাজ্যবাসী শংকিত হ'ব নালাগে বুলিও অভয়বাণী দিয়ে পাটোৱাৰীয়ে। ৰাজ্যজুৰি প্ৰতিবাদৰ পিছতে এম এছ এমইৰ অধ্যাদেশক লৈ চৰকাৰৰ স্পষ্টীকৰণ। ৰাজ্যবাসী শংকিত হ'ব নালাগে, এই অধ্যাদেশে খৰ্ব নকৰে খিলঞ্জীয়াৰ ভূমিৰ অধিকাৰ। বৃহস্পতিবাৰে আছু তথা বিৰোধী কংগ্ৰেছে ৰাজ্যিক কেবিনেটে অনুমোদন জনোৱা নতুন ভূমি নীতিক লৈ ৰাজ্যজুৰি সাব্যস্ত কৰিছিল তীব্ৰ প্ৰতিবাদ। ইয়াৰ পিছতে শুকুৰবাৰে সংবাদমেল যোগে ৰাজ্যবাসীক আশ্বস্ত কৰাৰ চেষ্টা মন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰীৰ। এম এছ এমইৰ অধ্যাদেশত নাই কৃষিভূমি ক্ৰয় বিক্ৰয়ৰ উল্লেখ। কৃষিভূমি কিনিব নোৱাৰে উদ্যোগীয়ে। এই নতুন অধ্যাদেশৰ যোগেদি নিজৰ ভূমিত নিজে উদ্যোগ স্থাপন কৰাহে সহজ হ'ব। গতিকে ইয়াৰ জৰিয়তে কোনো মানে কোনো ব্যৱসায়ীৰ হাতত এই কথাখিনি নাযায়। মই এই ক্ষেত্ৰত এটা আমি বিবৃতি দিছোঁ, আপোনালোকক বিবৃতিটো আমি দিম। তো ইয়াতে আমি লিখিছোঁ এইটোৱেই যে মন্ত্ৰীসভাৰ দ্বাৰা অনুমোদিত এই অধ্যাদেশখনে অসমত ব্যৱসায়ৰ স্বাচ্ছন্দ অৰ্থাৎ ইজ অফ ডুইং বিজনেছৰ ক্ষেত্ৰলৈ প্ৰভূত অৱদান আগবঢ়াব। উক্ত অধ্যাদেশে আছাম এগ্ৰিকালচাৰেল লেণ্ড ৰেগুলেশ্যন এণ্ড ৰিক্লাছিফিকেশ্যন এণ্ড ট্ৰান্সফাৰ ফৰ নন এগ্ৰিকালচাৰেল পাৰ্পাছ এক্ট 2015ৰ অধীনত সুৰক্ষিত অসমৰ খিলঞ্জীয়া লোকৰ ভূমিৰ অধিকাৰৰ ওপৰত একো প্ৰভাৱ নেপেলায়। কেৱল ইমানেই নহয়, ৰাজ্যক আশ্বস্ত কৰিবলৈ গৈ মন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰীৰ ঘোষণা, এই অধ্যাদেশ অনুসৰি নিজৰ পত্তা থকা মাটিতহে উদ্যোগ স্থাপন কৰিব পাৰিব। ট্ৰাইবেল বেল্ট ব্লকত উদ্যোগ স্থাপনৰ অনুমতি নাই। কৃষিভূমি অনাকৃষি ভূমিলৈ পৰিৱৰ্তন কৰিব নোৱাৰে। 10 বছৰ খেতি নোহোৱা মাটিত উপায়ুক্তই উদ্যোগৰ অনুমতি দিব পাৰে। এই অধ্যাদেশখনে কোনো লোককে কোনো কৃষিভূমি অনা কৃষি কাৰ্যৰ বাবে ক্ৰয় বিক্ৰয়ৰ কথা মানে কৰিবলৈ নিদিয়ে। গতিকে আমাৰ যিখন অৰ্ডিনেঞ্চ, এই অৰ্ডিনেঞ্চখনে ইয়াতে আমাৰ অসমৰ খিলঞ্জীয়া মানুহৰ মানে খেতিৰ মাটি বা নিজৰ মাটিৰ অধিকাৰত এইখন আইনে এইখন অৰ্ডিনেঞ্চে কোনো প্ৰভাৱ ইয়াত নেপেলায়।
অর্থাৎ কৃষি ভূমি অসমৰ কৃষকৰ হাততেই সুৰক্ষিত হৈ থাকিব এইটো স্পষ্ট ইফালে কেবিনেটে অনুমোদন জনোৱা এমএছএমইৰ অধ্যাদেশক তীব্র সমালোচনা প্রাক্তন মুখ্যমন্ত্রী প্রফুল্ল কুমার মহন্তৰ এই অধ্যাদেশে খিলঞ্জীয়াক ধ্বংসৰ গৰাহলৈ ঠেলি দিব বুলি মন্তব্য মহন্তৰ গতিকে সরকারখনে এই ক্ষেত্রে একটা বলিষ্ঠ সিদ্ধান্ত লওয়ার সলনি উন্মুক্ত করে পেলাই যিকোনো মানুহকে উদ্যোগের নামত মাটি লওয়ার যে সুবিধা করে দিছে ই অসমৰ জনসাধারণের অধিক ক্ষতি সাধন করব আর সেই কারণে সকলে ইয়ার বিরোধিতা করা উচিত ইয়ার বিপরীতে রাইজে বিচারে সরকারে সিদ্ধান্ত সলনি করব বুলি তাৎপর্যপূর্ণ মন্তব্য বিত্তমন্ত্রী হিমন্ত বিশ্ব শর্মার কিবা রাইজর অভাব অভিযোগ যদি কিবা ভুল বুঝাবুঝি হয়েছে মই নিশ্চিত যে মুখ্যমন্ত্রী মহোদয় তো চাই দিব মন্ত্রী চন্দ্রমোহন পাটোয়ারী আর হিমন্ত বিশ্ব শর্মার মন্তব্য এটা সদ অসম ছাত্র সন্থা আর বিরোধী আশ্বস্ত হবনে সেয়াহে হব লক্ষণীয় ব্যুরো রিপোর্ট নিউজ 18 অসম নর্থ ইস্ট